लोकेशन जालुकबारी फ्लाईओवर ब्रिज। आप देख पा रहे हो ये ब्रिज है, ब्रिज के सामने जो बाजार है उसमें आप आ जाओ। आप फुटपाथ से थोड़ा आगे बढ़ो, आगे बढ़ने पर आपको मिलेगा SBI ब्रांच। आप थोड़ा आगे बढ़ते रहो, इसके बाद आएगा आपका ये देखो आप SBI ब्रांच, स्टेट बैंक का ब्रांच है ये, आप देख पा रहे हो। उसको क्रॉस करके थोड़ा और आगे आइए और थोड़ा आगे आने पर आपको दिख पा रहा है ये क्लॉथ का शॉप है ब्लैकबेरी 9। तो उसी को क्रॉस करके आपका राइट साइड में जो बड़ा वाला गली है, इसी गली के अंदर आ जाओ। देखो आप यही वो गली है, उसके अंदर आने पर आपको देखिए और थोड़ा आइए, ये होटल खाजा बाबा है। इसी के ऑपोजिट साइड में है हमारा शॉप डिजिटल हब। गाइस আমি আই যাও কম দামের পৰা ঠিক আছে, এবিলাক দেখাই নাথাকো আৰু এবিলাক তোমাৰ 3000 পৰা 3500 পৰা পাই যাবা। এইটো অফাৰ আছে, এই তোমাৰ বেছি নালাগে 15 টকা দিলে লৈ যাও। কি মডেল মটৰলা 2GB RAM 32 মেমৰি। হাঁ পৰা লৈ যাও না ডিসপ্লে অরিজিনাল এবিলাক কিন্তু এনে আৰু চলাব কন্ডিশন ৰাফ কন্ডিশন সব লৈ যাব পাৰে। কন্ডিশন ধুনীয়া আছে কিন্তু ব্যাটাৰী বেকআপ কম আৰু এইবিলাক। আচ্ছা দাম জানে কামে নাই ওকে টকা কি পাব হেগা এটো চলিব আৰু এটো আপোনাৰ 3000 মান হ'ব। ওকে এবিলাক ভিভো আছে এটা 3500 মানে এবিলাক কম দামৰ মোবাইল কিছুমান আছে লৈ যাব পাৰে। এবিলাক আইলে হল মানে তোমাৰ 2000 3000 তাৰ ভিতৰৰ মোবাইল হয় না। ঠিক আছে নেক্সট 193 দেখাই দাও। এবিলাক 193 এবিলাক আছে। এইবোৰ ষ্টক খতম হৈছে দে গাইস, আপোনালোকে ষ্টক শেষ কৰিছে এটো কাৰণে আকৌ আনিছো ষ্টক। এখানে ভিডিও দিয়া নাছিল বহুত দিন। এইবিলাক মাল 193 এটো জানে আৰু 6128 হয়, জানে কিমান থাকে অনলাইন বিলাক 6128 হয়। দামটো আছে 6000 লৈ যোৱা 6000 টকা আৰু 85 আছে নতুন মডেল কৰিব 85 এইটো 85 আছে। 85 খোলা আছে দেখাই দিয়া, দেখাই দিয়া আসলে 85 6128 হয়। যদি অন আছে দেখাই দিও চালো এনেকুৱা হ'ব 6128 এইটো 6500। ওকে এইবিলাকত আপোনাৰ বক্স চাৰ্জাৰ পাই যাব নেকি? বক্স চাৰ্জাৰ আছে এইবিলাক ল'ব পাৰে। ওকে নেক্সট আছে এইটো নতুন মডেল আছে। নতুন মডেল কি মডেল Oppo A16 দেখাই দিয়া। এইটো মডেল হয় চাই লওক Oppo A16 হয়। মডেল যাক দেখাই দিয়া আৰু মডেলটো চাই লোৱা, চাই লওক মডেল RAM 6 অন হৈ আছে 6128 হয়। বক্স চাৰ্জাৰ পাই যাবা। দামটো কিমান আছে? দাম আছে এইটো তোমাৰ যোৱা 8500 টকা 8500 টকাত। তো অন নাই তুমি কি লাগা আছে ৰে বঢ়িয়া কন্ডিশন চাই লওক একদম ব্র্যান্ড নিউ। কন্ডিশন ব্র্যান্ড নিউ বুলিহে কৈছো, এইবিলাক কিন্তু ব্র্যান্ড নিউ মোবাইল নহয়। মোবাইল ব্র্যান্ড নিউ নহয়, এইবিলাক কন্ডিশন ব্র্যান্ড নিউ আহে। এইবিলাক ৰিফাৰ্বিশ ফোন হয়, চাই ল'ব পাৰে। এইটো অন হৈ আছে, অন হ'লে মই দেখাই দিছো। নেক্সট পাৰ্কে শুনিব ঠিক আছে। ওকে ভুল নুবুজিব। নেক্সট দেখাই দিও। এইবিলাক আছে 10 জানে আপোনাৰ দাম 10 দাম 7000 6128 আপোনাৰ আছে আপোনাৰ F11 কিমান লিখা আছে? 9500 আছে 500 টকা ডিসকাউন্ট 9000 কিমান জিবি টো? 8256 জিবি অন আছে। ওকে সেলক অন আছে। ঠিক আছে এই গৰমত গাইস আপোনালোকৰ কাৰণে ভিডিও বনাইছো। নেক্সট আছে আপোনাৰ Vivo Y15s সাইড ফিঙ্গারপ্রিন্ট হয়, সাইড ফিঙ্গারপ্রিন্ট 6128 সাইড ফিঙ্গারপ্রিন্ট হয়। সেলক 6128 8500 সেলক চার্জার পাই যাব। ওকে নেক্সট আছে তোমাৰ Vivo V15 পপআপ ক্যামেরা দেখা দিও এবাৰ। ওকে পপআপ ক্যামেরা অনে হৈ গ'ল। কন্ডিশন হবে এটা কিমান RAM ROM কিমান আছে? RAM 8256 12000 লিখা আছে 10500 টকা পাই যাব। 10500 ওকে বক্স আছে ডিসকাউন্ট চলি আছে 10500 টকা পাই যাব। নেক্সট আছে আপোনাৰ Oppo A17 দেখাত কালার অপশন আছে একদম তিনিটা কালার সাইড ফিঙ্গারপ্রিন্ট হয়, সাইড ফিঙ্গারপ্রিন্ট হয়। RAM 6GB হয়। এটো চার্জ নাই, চার্জ টকা এটা আছে দুলাই দিয়া। চাই লওক কন্ডিশন চাই লওক, স্ক্ৰেচ নাই। Oppo A17 6128 সাইড ফিঙ্গারপ্রিন্ট কিমান দাম ৰাখিছা? তোমাৰ যোৱা 11000 চাই লওক লৈ যাব। কালার অপশন চাওক, কি ধুনীয়া কালার অপশন আছে। আপোনালোকৰ কালাৰ লাগে ব্লু কালাৰ পাব। সেলেক্ট না কালার। ওকে নেক্সট আছে এটো দেখাল নাই? এটো Y19 RAM ROM কিমান আছে? 8256 নাম কিমান ৰাখিছা? বহুত আছিলে ষ্টক, এতিয়া বৰ্তমান নাই। দুই পিছে এভেলেবল আছে। হ'ব এটো কিমান 9500 লিখা আছে 9000 পাই যাব। ওকে নেক্সট আছে আপোনাৰ ক'ৰ পৰা শুরু কৰোঁ? এক লাইন কৰি ধৰি যাও। ঠিক আছে আৰু এই লাইনৰ পৰা ধৰি যাওঁ। ওকে
ভিভো Y12 ঠিক আছে চাৰ্জ নাথাকিব পাৰে সৰু কথা নামবিলাক কৈ যোৱা এইটো দাম আছে আপোনাৰ 5500 টকা 3GB RAM 64 মেমৰি ওকে নেক্সট আৰু ভিভো V15 V15 অন আছে এবাৰ দেখাবলৈ ট্ৰাই কৰিম আছে খুবেই ধুনীয়া কণ্ডিশ্যন পপ আপ চাই লোৱা পপ আপ অৰিজিনেল ডিসপ্লে ডিছপ্লে অৰিজিনেল আছে পপ আপ কেমেৰা হয় আৰু বেক পেনেল লগত দাগ আছে কভাৰৰ দাম কিমান ৰাখিছা এইটো অফাৰ আছে এইটো কিমান এইটো 664 হয় 7000 ত লৈ যাওঁ 7000 664 Vivo V15 লৈ যাওঁ অফাৰ ৰে বাপ ঠিক আছে নেক্সট MI A3 A3 MI A3 4GB RAM 64 মেমৰি ডিসপ্লে ফিংগাৰ হয় ওকে ডিসপ্লে ফিংগাৰ কাম কৰি আছে কেমেৰা খুব ধুনীয়া হয় 464 কিমান দাম ৰাখিছে এইটো দাম আছে আপোনাৰ 7500 নেক্সট Realme 2 আছে 5500 আছে 500 ডিসকাউন্ট 5000 ঠিক আছে নেক্সট আৰু Realme 2 Pro 4GB RAM 64 মেমৰি দাম আহিব আপোনাৰ এনে আমি 6000 বিকো 5500 টকাত 5500 লৈ যাও 5500 টকা Realme 2 Pro নেক্সট Realme C3 কিমান জিবি আছে RAM 3GB RAM 32 মেমৰি ওকে আৰু দাম আছে আপোনাৰ 5500 টকা 5000 লৈ যাব পাৰে ওকে নেক্সট আছে আপোনাৰ Redmi Note 11 664 ঠিক আছে তো অন নাই চাগে অন হৈ আছে বৰ্তমান ওকে আৰু দেখা নাথাকো আৰু দাম আহিব আপোনাৰ 11500 Note 11 664 কন্ডিশন চাই লওক এটা অন হৈ গৈছে চাই লওক ডিসপ্লে অৰিজিনেল আছে এটা স্ক্ৰেচ নাই পুৰা জিলিকি আছে আহক লৈ যাওক গেমিং ফোন হয় ধুনীয়া নেক্সট খুবেই ধুনীয়া একদম কি মডেল এইটো আপোনাৰ 11X ওকে 11X Redmi 11X 5G মডেল হয় চাই লওক 5G মডেল হয় 11X 6128 এটা কেমেৰা কন্ডিশন চাই লওক গাইস এইটো কিমান দাম আছে নতুনৰ দাম আছে এবো 35000 নতুনৰ দাম তুমি দাম কিমান ৰাখিছা 15500 টকা 15500 টকা লৈ যাওক 5G ফোন খুব ধুনীয়া কেমেৰা হয় 4K আছে গেমিং খেলিব প্ৰচেছৰ ভাল আছে নেক্সট OnePlus 70 খুব ডিমান্ডিং ফোন হয় অৰিজিনেল ডিসপ্লে 100% ডিসপ্লে অৰিজিনেল আছে ফিংগাৰপ্ৰিন্ট কাম কৰি আছে about ফোনত যাওক 8128 ওকে কন্ডিশন দেখাই দিয়া কন্ডিশন চাই লোৱা 8128 70 প্ৰচেছৰ খুব ভাল ওকে দাম কিমান ৰাখিছা 16500 16 কমাই দিয়া 16000 ওকে তাৰপিছত OnePlus Note Note CE 5G দুই পিস আছে দুটা কালাৰ আছে চাই লওক কন্ডিশন মই দেখাই দিওঁ ডিসপ্লে দুটাৰে সেমে অৰিজিনেল আছে ডিসপ্লে চাই লওক কন্ডিশন RAMও সেম চাগে RAM সেমে আছে 8GB আছে 8128 আছে কন্ডিশন চাই লওক জলদি স্ক্ৰিনশ্বট মাৰক WhatsAppত দিয়ক আৰু বুকিং কৰক ইয়াৰ দাম আছে আপোনাৰ 16500 টকা 16500 টকাত 5G ফোন পাই আছে চাওক OnePlus-ৰ প্ৰচেছৰ খুব ধুনীয়া Snapdragon 750 অক্টা-কোৰ পাবজি খেলক ধুনীয়া কালাৰ দুটা আছে স্ক্ৰিনশ্বট মাৰক WhatsAppত দিয়ক বুকিং কৰক লৈ যাওক OnePlus Nord এইটো কিমান আছে 256 ওকে এইটো 12GB RAM আছে ষ্টৰেজ 256GB চেলক 12GB RAM আছে 250GB ষ্টৰেজ OnePlus Nord 5G দাম জানে আপোনালোক 17500 টকা 19500 টকা লিখা আছে 17500 টকাত পাব এক পিছে আছে স্ক্ৰিনশ্বট মাৰক বুকিং কৰক নেক্সট তাৰপিছত 9R OnePlus 9R খুব ডিমান্ডিং সবে কৈছে 9R আনক দুই পিস আছিল এক পিস ওলাই গল আৰু এক পিস আছে চাই লওক 9R 8128 হয় 8GB RAM 128 ষ্টৰেজ 870 কন্ডিশন দেখাই দিছো একদম ব্র্যান্ড কন্ডিশন এটাও স্ক্ৰেচ নাই চেলো ব্ল্যাক কালার আছে একদম অরিজিনাল ডিসপ্লে আছে দামটা কিমান ৰাখিছা 28500 ওকে লৈ যাব পাৰে 9R ওকে নেক্সট আছে iPhone 12 চাই লওক কন্ডিশন দেখাই দিছো মই কন্ডিশন চাই লোৱা একদম টিপটপ কন্ডিশন আছে কেমেৰা লেন্সত অলপমান দাগ আছে ইয়াতে স্ক্ৰেচ আছে বাকি অল ওকে অৰিজিনাল ডিসপ্লে তুমি চাই লওক টুটন মই দেখাই দি আছো এই টুটন চাই লওক বাকি বেটাৰি হেলটো মই দেখাই দি আছো বেটাৰি হেল বেটাৰি 87 আছে 64GB হয় কন্ডিশন চাই লওক 12 5G ফোন হয় ৰেটিং মই ৰাখিছে এইটো 34500 লৈ যাওক নেক্সট ষ্টৰেজ হয় 64GB ষ্টৰেজ হয় আৰু পিছত আছে আপোনাৰ iPhone 11 Pro 256 বেটাৰি হেল দেখাই দিয়া দেখাইছো বেটাৰি হেলটো আছে আপোনাৰ 88 এই ষ্টৰেজটো দেখাই দাও বহুতে মানে ষ্টৰেজ 256GB হয়
দেখাই দি আছোঁ চ' গাইছ 256 GB ষ্ট'ৰেজ হয় কণ্ডিশ্যন চাই লওক স্ক্ৰেচ নাই এটাও ল'ব পাৰে খুব ধুনীয়া ট্ৰু টোনটো দেখাই দি আছোঁ ট্ৰু টোন চাই লওক 88% বেটাৰী হেল্থ আছে 256 GB iPhone 11 Pro দামটো কিমান ৰাখিছে 36,500 লৈ যাওক বাকী X আছে X দেখাই দিয়া কালাৰ চালে হোৱাইট কালাৰ আছে 64 GB 64 GB অনলাইন ডিসচাৰ্জ হৈছে যোনটো অন আছে এইটো দেখাই দিওঁ ট্ৰু টোন চাই লওক বাকী এইবিলাক অৰিজিনেল ডিছপ্লে হয় চব তথাপিতো আপোনালোকক ট্ৰু টোনটো দেখাই দি আছোঁ আপোনালোকে স্ক্ৰীনশ্বট মাৰিব আৰু বুকিং কৰি ল'ব 100% বেটাৰী হেল্থ আছে এইটো আপোনাৰ চাৰ্জ নাই ডিছচাৰ্জ হৈ আছে এইটো বেটাৰী হেল্থ 80 এবভ থাকিবই 100% আপুনি আহক স্ক্ৰীনশ্বট মাৰি পেলাই হোৱাটছএপত দি দিয়ক বুকিং কৰি লওক দামটো কিমান ৰাখিছে এইটো 19,500 iPhone X লৈ যাওক আৰু নেক্সট এইটো লৈ আছে দেখাই দিয়া Vivo V15 Pro ৰেম ৰম কিমান আছে RAM তোমাৰ দেখাই দিওঁ ডিসপ্লে অৰিজিনেল হয় লাইট মাষ্টাৰ কৰিলে সিস্টেম এইটো Pro হয় নেকি Pro এইটো ডিসপ্লে ফিংগাৰ ওকে Vivo V15 Pro মডেল হয় এইটো তো ডিসপ্লে ফিংগাৰ আছে 6128 দামটো কিমান ৰাখিছা ইয়াৰ দামটো আছে অফাৰ দি দিম অফাৰ তো 9,000 ত Vivo V15 Pro লৈ যাওক ঠিক আছে নেক্সট Vivo V11 Pro এইটো ডিসপ্লে চেঞ্জ হয় ডিসপ্লে চেঞ্জ ইয়াৰ দাম কম আছে ওকে Vivo V11 Pro 64 হয় 664 ডিসপ্লে চেঞ্জ আছে দামটো কিমান ৰাখিছা 6,000 টকা 6,000 টকা চাই লওক 664 কোনো ডিসপ্লে চেঞ্জ নালাগে দেখাত নালাগে আপুনি আহি চেক কৰিব পাৰে বহুত ধুনীয়া আছে ঠিক আছে Note 5 Pro ডিসপ্লে অৰিজিনেল আছে 5,000 লৈ যাওক 464 ওকে এইটো also Realme 7 ধুনীয়া মোবাইল হয় এটা ডিমান্ডিং ফোন আছে এটা বেক পেনেলটো অকমান স্ক্ৰেচ আছে ৰাফ আছে ডিসপ্লে অৰিজিনেল আছে চাৰ্জ নাই চাগে 8GB RAM 128 মেমৰি আছে 8128 কি অফাৰ দিবা এইটো তো 9,000 লৈ যাওক 8GB RAM এইটো Realme X ডিসপ্লে চেঞ্জ আছে ওকে ডিসপ্লে চেঞ্জ আছে বাকি কেমেৰা ধুনীয়া হৈছে কেমেৰা চাব পাৰে আৰু যদি কেমেৰা কানে ইউজ কৰিব পাৰে কেমেৰা খুব ধুনীয়া আছে ল'ব পাৰে পপ কেমেৰা হয় নেকি এইটো চাই লওক গাইজ পপ কেমেৰা হয় চাই ল'ব পাৰে সো এইটো দাম কিমান ৰাখিছা ডিসপ্লে চেঞ্জ 4128 আছে এইটো 4128 আপোনাৰ 7,500 ডিসপ্লে চেঞ্জ কৰি দিয়া হৈছে আপোনালোকে চাওক লৈ যাব পাৰে পাতি চলাব পাৰে একো ইছ্যু নাপাব ধুনীয়া ডিসপ্লে লগোৱা আছে নেক্সট আছে Note 7 Pro 464 তো Note 7s আছে জানে আপোনালোকে এইবিলাক জানে এইবিলাক Note 7s এইবিলাক দাম 6,500 টকা 6,500 কে পাব 4GB RAM আৰু 6GB RAM হ'লে 7,000 এইটো যেনেকৈ 6GB RAM আছে Note 7 Pro এইটো 7,000 আহিব আৰু যেনেকৈ Note 7 Pro 4GB আছে এইটো 6,500 ডিফাৰেঞ্চ আছে 7s লওক Pro লওক দিলো নেক্সট Note 8 464 হয় 464 চিন্তা আছে ব্ল্যাক কালাৰ হয় এইবিলাকৰ দাম আছে আপোনালোকে জানে 7,000 7,000 Note 8 লৈ যাওক কণ্ডিশ্যনত দেখাই দিব পাৰে 7,000 Note 8 লৈ যাওক খুব ধুনীয়া কণ্ডিশ্যন আছে চাই লওক গেমো খেলিব পাৰে ওকে নেক্সট Note 8 Pro Note 8 Pro খুব ডিমান্ডিং ফোন হয় বৰ্তমান আমাৰ ষ্টকত নাই মানে ষ্টকত নাই এক দুই পিছে আহি আছে বৰ্তমান ষ্টকত 664 ইয়াৰ দাম আহিব 8,500 Note 8 Pro চাই লওক জলদি লৈ যাওক তাৰপিছত Redmi Note 10s 664 হয় এইবিলাক চব Note 10s চাগে Note 10s এটা মডেল Note 10s গোটেইকেইটা Note 10s হয় আপোনাৰ ৰেম চেমে আছে ষ্টৰেজৰ ডিফাৰেঞ্চ আছে 6GB হয় 6GB এইটো 6128 হয় এইটো 664 হয় এই তিনিটা 664 ৰেট কিমান ৰাখিছা 664 আছে 9,000 আৰু 6128 9,800 ঠিক আছে চাই লওক এইটো এভেইলেবল আছে স্ক্ৰীনশ্বট মাৰি বুক কৰক অৰিজিনেল ডিসপ্লে হয় 100% ডিসপ্লে টেনশন ল'ব নালাগে এটা মোবাইলৰ অৰিজিনেল ডিসপ্লে আছে ওকে নেক্সট আহি যাও Vivo V11 এটাৰ দাম আহিব চাৰ্জ নাই ওকে দাম কৈ দিয়া কিমান যোৱা 6,000 ওকে নেক্সট আছে Oppo A7 ওকে কণ্ডিশ্যন হয় ওকে 5,500 4GB RAM Note 6 Pro 5,500 লৈ যাওক তাৰপিছত Redmi 9 Prime 7,500 তাৰপিছত এইখিনি দেখালৈ OnePlus আছে তিনিটা সেম মডেলৰ হয় এইবিলাক 3T হয় ডিসচাৰ্জ হৈছে ডিসপ্লে অৰিজিনেল হয় চাই লওক ডিসপ্লে অৰিজিনেল আছে কম আহিব
এইটো অকণমান ফটা আছে দাম গম পাই যাব এইটো এইটো অফাৰ দি দিলোঁ 4500 4500 লৈ যাব এইটো আৰু বাকীবিলাক 6000 কৰি বাকী 664 চব চব 660 অ'কে তাৰপিছত আছে আপোনাৰ 5T হয় আৰু 664 আছে 8500 টকা লগা আছে 6500 টকা লৈ যাওঁ ঠিক আছে ডিসপ্লে চেঞ্জ আছে ডিসপ্লে চেঞ্জ আছে ওকে সেল কন্ডিশন ওকে তো কিবা আৰু ক'ব আছে গাইস আপোনাৰ যিসকলে হোলসেল পাৰ্টি চাইছে আমাক কন্টাক্ট কৰিব পাৰে আৰু আপোনালোকে আহক আহিলে আমাৰ পৰা মোবাইল লৈ যাওক আৰু কিবা ষ্টকৰ কিবা আউট হোৱা কিবা সময় কিবা বানি দিয়া কাৰণ কাষ্টমাৰে আহি কয় যে ষ্টক আজি ভিডিঅ' দেখিছোঁ কালি ষ্টক আহিব আজি আপোনালোকে মোৰ ভিডিঅ' চাইছে যোনদিনা মই আপলোড দিওঁ কালি দিম বাৰু কালি আপলোড দিলে আপোনালোকৰ 3 দিনৰ ভিতৰত আহিব 3 দিনৰ চাই ডেটটো কোনদিনা দিয়া আছে 3 দিন পাৰলে আপুনি ভাবিব যে আপোনালোকে ভিডিঅ'ৰ তলত আপলোড ডেটটো চাই ল'ব হেতু ষ্টকৰ 3 দিনৰ ভিতৰত আমাৰ ষ্টক শেষ হৈ যায় কাৰণ যেটো আমাৰ হোলসেল কৰো 3 দিন থাকে মান মেক্সিমাম 3 দিন তাতছে বেছি আজি আপোনাৰ হ'ল খালি ফ্ৰাইডে হয় ফ্ৰাইডে স্যাটাৰডে সানডে 3 দিন পুৰা ফ্ৰী হয় আজি থাৰ্সডে হয় আজি ভিডিঅ' শুট কৰা হৈছে